রেসিপি ভিডিও চার আগতে মূর ঘরতে হওয়া আটজোপা পাত বাহার আপনার দেখাই লো আপনাদের চাই যাওক। নমস্কার প্রিয় বন্ধু সকল, আজি মই রেখাস আসামিস রেসিপি এন্ড ব্লগলৈ লৈ আনিছো আপোনালোকৰ বাবে পনির এটা রেসিপি, গরমত খোৱা আৰু টেমা মাছৰ এটা রেসিপি। আপোনালোকে পাতবাহাৰখিনি শেষ হোৱাৰ পিছত রেসিপি ভিডিওকেইটা নিশ্চয় চাব, আর যদি ভাল পায় লাইক এটা করে দিব, আর নতুনকৈ যি সকলে চাই থাকে সেই সকলে যদি সাবস্ক্রাইব করে লওয়া নাই তেখেত সকলে সাবস্ক্রাইব করে লব, আর কাষতে থাকা বেলটো টিপি অল করে দিব, তেতিয়া মোৰ ভিডিও নোটিফিকেশন পাই থাকিব। ধন্যবাদ জানাইছো। এইয়া কুকুরার ডাক দিলেই মই কবলৈ লৈছিলোঁ যে মোৰ ভিডিওত মাঝে মাঝে কুকুরার ডাক শুনিবলৈ পাব, আপোনালোকে এটো মন নকৰিব। আৰু মোৰ এই পাত বাহাৰবিলাক চাই থাকক মন দি, কেনেকৈনো মই কৰিছোঁ। যদি আপোনালোকে ভাবে যে গছ গছনিবিলাক আপুনি কেনেকৈ ডাঙৰ কৰিছে, কি কি সাৰ দিয়ে এইটো দেখুৱাই দিব বুলি মই কৈ দিম, আপোনালোকে মোক কমেণ্টত জনাব। মোৰ ওচৰত আৰু বহুত পাত বাহাৰ আছে, আপোনালোকে যদি ভাবে যে প্ৰত্যেকটো মানে ৰেচিপিতে মানে সাতটা আঠটাকৈ দেখুৱাব বুলি, মই তেতিয়া আপোনালোকক এয়া মোৰ ওচৰত যিখিনি পাত বাহাৰ আছে সেইখিনি মই আপোনালোকক দেখুৱাই দিম। এইবিলাক গছ চাফা কৰি থাকিব লাগে, তেতিয়াহে ধুনীয়া হয়। গছত যিবিলাক শুকান শুকান পাত থাকে সেইবিলাক পাত অঁতৰাই দিলে খুব ধুনীয়া হৈ পৰে, গছজোপা দেখিবলৈ শুৱনি হয়। মাজে মাজে অঁতৰাই দিব লাগে, তেতিয়া গছবিলাক শুৱনি হয়। পাতবাহাৰৰ গছ শেষ হ'ল আৰু গেছটো জ্বলাই পেলাই কেৰাহীটো এয়া পাতি দিছোঁ, আৰু কেৰাহীটো গৰম হৈছে, মিঠাতেল দি দিছোঁ। ডিম আৰু আলু মই বইল কৰি ৰাখিছিলোঁ, ডিমখিনি এফাল এফাল কৰি কাটি এনেকৈ তেলতে দি দিছোঁ, অকণমান ফ্ৰাই কৰি ল'ম, খুব ৰঙাকৈ নহয় অকণমান। এটা ছাইডে উলিয়াই দিছোঁ আৰু ইটো ছাইডেও অকণমান সময় ৰাখি অকণমান ৰঙা হোৱাৰ পিছত নমাই দিছোঁ। তেল আৰু দিয়া নাই, যিখিনি তেল আছিলে তাতে এটা পিঁয়াজ কাটি দি দিছোঁ। গৰমৰ দিনত খোৱা এটা সোৱাদ লগা ৰেচিপি, সেইকাৰণে আপোনালোকলৈ মই আগবঢ়াইছোঁ। আৰু পিঁয়াজখিনি অকণমান সময় লৰাই লৈছোঁ নিসিজালৈকে। ইয়াতে আপোনালোকে কেঁচা জলকীয়া দিব পাৰে, মই ভোট জলকীয়া এটা শুকান আছিলে দুটুকুৰা কৰি দি দিছোঁ, যিহেতুকে অকণমান জ্বলা হ'লে ভাল লাগে খাবলৈ। পিঁয়াজো সিজি গৈছে, জলকীয়াও অকণমান গোন্ধ ওলাইছে, তেতিয়া মই আলুখিনি অকণমান সানি পেলাই ৰাখিছিলোঁ, সেইখিনি দি দিছোঁ। অকণমান লৰোৱাৰ পিছত ইয়াতে দি দিছোঁ জোখমতে নিমখ। আৰু হালধি দি লৰাই দিছোঁ। অলপ সময় লৰোৱাৰ পিছত হালধি আৰু নিমখ যেতিয়া ধুনীয়াকৈ সান খাই গৈছে দি দিছোঁ গৰম পানী। গৰম পানী এটা জোখত দিছোঁ, যিহেতুকে খুব জুলীয়া কৰিব নালাগে, অকণমান থুপথুপীয়া কৰিব লাগিব, সেই গতিকে
যি সকলে মোৰ ভিডিও সদায় চাই থাকে তেখেতসকলক মই ধন্যবাদ জনালোঁ। ইয়াতে এতিয়া এডোখ কাজি নেমু চেপি দিছোঁ। এই কাজি নেমুটো বহুত ৰস আছে, সেই গতিকে মই এটুকুৰাকৈ চেপি দিছোঁ। টেঙাটো চেপাৰ পিছত অকণমান পানীখিনি মিলাই লৈছোঁ। ফ্ৰাই কৰি ৰখা ডিম দি দিছোঁ ইয়াতে। এতিয়া ধুনীয়াকৈ এডোখৰ এডোখৰকৈ দি দিছোঁ। আপোনালোকে গোটা গোটাকৈ যদি থম বুলি ভাবে গোটা গোটাকৈও দিব পাৰে, গোটা গোটাকৈ দিলেও ভাল লাগে খাবলৈ। আৰু যদি ভাবে মাছ ফ্ৰাই কৰি দিওঁ, কণী নিদিওঁ, তেনেকৈও বনাব পাৰিব। গৰমত এনেকৈ বনালে খাবলৈ খুব ভাল লাগে, আপোনালোকে বনাই খাবচোন। এনেকৈ উতল অহাৰ পিছত গেছটো অফ কৰি দিলোঁ আৰু নমাই দিলোঁ আৰু ধুনীয়াকৈ সজাই দিছোঁ। চাওকচোন ইমান ধুনীয়া হৈছে, খাবলৈ খুব ভাল হয়, আপোনালোকে গৰমত বনাই খাব। আৰু নেক্সটটো হৈছে এয়া বেঙেনা লৈ লৈছোঁ, সৰু সৰু খৰুৱা বেঙেনা তিনিটা আৰু পিঁয়াজ দুটা। এয়া টেমা মাছ। টেমা মাছটো মই এবাৰ বনালোঁ, বনাই খালোঁ, ভিডিঅ' কৰা নাছিলোঁ। আৰু ছেকেণ্ডবাৰ ভাবিলোঁ ভিডিঅ'টো কৰি দিওঁ, যিহেতুকে গৰমত খাবলৈ ভাল সেই গতিকে। আৰু মই বেঙেনাটো ধুনীয়াকৈ কাটি লৈছোঁ আৰু পিঁয়াজো কাটি লৈছোঁ। এতিয়া গেছতে কেৰাহীটো পাতি দিছোঁ আৰু গৰম যেতিয়া হৈছে এয়া তেল দি দিছোঁ। বেঙেনা মোৰ তিনিটা আছিলে, কিন্তু এটা পোকে খোৱা ওলোৱাৰ কাৰণে দুটা কাটিব লগা হ'ল, দুটাই দি দিছোঁ। আৰু এতিয়া তেলখিনি যেতিয়া গৰম হৈছে এয়া পিঁয়াজ দি দিছোঁ আৰু জলকীয়াও লগতে দি দিম। জলকীয়া আৰু পিঁয়াজ দিয়াৰ পিছত অকণমান সময় লৰাই পেলাই সিজিবলৈ দিম। অকণমান সময় লৰোৱাৰ পিছত এয়া কাটি ৰখা বেঙেনাকেইডোখৰ দি দিছোঁ, দি অকণমান সময় লৰাই দিছোঁ। অকণমান সময় লৰোৱাৰ পিছত ইয়াতে দি দিছোঁ নিমখ আৰু হালধি। নিমখ কমকৈ দিব, এই টেমা মাছত নিমখ অকণমান থাকে, সেই গতিকে নিমখ কমকৈ দিব। হালধি নিমখ দিয়াৰ পিছত অকণমান লৰাই দিছোঁ। গেছটো মই মিডিয়ামতে ৰাখিছোঁ আৰু ইয়াৰ কালাৰটো ভাল আহিবৰ কাৰণে কাশ্মীৰী জলকীয়া গুড়ি অকণমান দি দিছোঁ। খুব বেছি দিয়া নাই, যিহেতুকে কম হয় চব্জিখিনি, সেই গতিকে এনেই অকণমান। অকণমান সময় লৰোৱাৰ পিছত মানে বেঙেনাখিনিও সিজি গৈছে, তেতিয়া টেমা মাছটো দি দিছোঁ। ইয়াতে টেমা মাছত পানী অকণমান থাকে, সেই গতিকে আৰু পানী দিব নালাগে, এইখিনি পানীতে হৈ যাব। আৰু গেছটো কমকৈ দি দিছোঁ, মিডিয়ামৰ পৰা কমকৈ ৰাখি দিছোঁ। অকণমান লৰাই দিছোঁ। আপোনালোকে যদি টেমা মাছ বনায় পিঁয়াজ আৰু জলকীয়া দিও বনাব পাৰে। যদি বোলে জলকীয়া নাখাওঁ পিঁয়াজতে বনাওঁ, পিঁয়াজো দি পেলাইও বনাব পাৰে। আৰু যদি বিলাহী দিম বুলি ভাবে বিলাহীও দিব পাৰে। বেঙেনা যদি নিদিওঁ বুলি ভাবে, আৰু মই ঢাকনখন মাৰি দিছোঁ আৰু গেছটোতো কম হৈয়ে আছে। এনেকৈ গেছটো বহাই পেলাই মই উঠাই দিলোঁ, যিহেতুকে পানীটো অকণমান আছে, শুকোৱা নাই, সেই গতিকে লৰাই দিছোঁ। পানীটো শুকোৱা নাই, অকণমান সময় লৰোৱাৰ পিছত দেখিছোঁ, সেই গতিকে আকৌ গেছটো কম হৈয়ে আছে আৰু মই ঢাকনখন মাৰি পেলাই ৰাখি দিছোঁ। আকৌ ঢাকনখন খুলিলোঁ অকণমান পিছত, এয়া চাওক তেল তেল হৈ গৈছে, দেখিছেনে? এনেকুৱা সময়তে নমাই দিছোঁ যাতে মানে পানী নাইকিয়া হৈ যায়। আৰু এনেকৈয়ে খাবলৈ ভাল লাগে। সদায় সজোৱাৰ গতে আকৌ মই সজাই দিছোঁ ধুনীয়াকৈ। আৰু ভিডিঅ'টো ইমান দেৰি চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ।